ছবিখনৰ কথা মনত পৰে। ছবিখনৰ নাম আছিলে দ্য ভালচাৰ এণ্ড দ্য লিটল গাৰ্ল। ছবিখনত এটা শগুনে ভোকত মৃতপ্ৰায় এজনী সৰু ছোৱালীৰ মৃত্যুৰ অপেক্ষা কৰি আছিল। ফটোখন কেভিন কাৰ্টাৰ নামৰ এজন দক্ষিণ আফ্ৰিকাৰ চিত্ৰ সাংবাদিকে 1993 চনৰ মাৰ্চ মাহত চুডানৰ দুৰ্ভিক্ষৰ সময়ত তোলা। ছবিখনৰ কাৰণে তেখেতক পুলিৎজাৰ সন্মানেৰে সন্মানিত কৰা হৈছিল, কিন্তু কাৰ্টাৰে ইমান ডাঙৰ সন্মান পোৱাৰ পিছতো মাথো 33 বছৰ বয়সতে আত্মহত্যা কৰে। কিন্তু আত্মহত্যাৰ কাৰণ কি আছিল জানেনে বাৰু? আচলতে যি সময়ত তেখেতে সন্মান প্ৰাপ্তিৰ উদযাপনত ব্যস্ত আছিল, বিভিন্ন টিভি চেনেলে যেতিয়া তেখেতৰ পুৰস্কাৰ প্ৰাপ্তিৰ খবৰ সম্প্ৰচাৰ কৰি আছিল, সেই সময়ত ফোন ইণ্টাৰভিউত কোনোবা এজন ব্যক্তিয়ে সুধিছিল যে শেষ পৰ্যন্ত ছোৱালীজনীৰ কি হৈছিল। কাৰ্টাৰে উত্তৰ দিলে যে সেইটো তেখেতে ক'ব নোৱাৰে, কাৰণ তেতিয়া তেখেতৰ ফ্লাইট ধৰাৰ সময় হৈছিলে। তেতিয়া তেখেতক পুনৰাই সোধা হৈছিল সেই সময়ত তাত কেইটা শগুন আছিল। কাৰ্টাৰে কৈছিল বোধহয় এটাই আছিলে। ফোনৰ আনফালে থকা ব্যক্তিজনে তেতিয়া কৈছিলে সেইদিনা তাত দুটা শগুন আছিলে, তাৰে এজনৰ হাতত এটা কেমেৰা আছিলে। এই কথাষাৰৰ মৰ্ম উপলব্ধি কৰি কাৰ্টাৰ ইমান বিচলিত হৈ পৰে যে শেষত আত্মগ্লানিগ্ৰস্ত হৈ আত্মহত্যা কৰে। যিকোনো পৰিস্থিতিতেই কিবা পোৱাৰ বাবে মানৱতাবোধ থকাটো উচিত। কাৰ্টাৰ আজিও জীৱিত থাকিলেহেঁতেন যদিহে তেখেতে ভোকত মৃতপ্ৰায় অসুস্থ ছোৱালীজনীক ইউনাইটেড মিছনৰ ফিডিং চেণ্টাৰলৈ লৈ গ'লেহেঁতেন। ফিডিং চেণ্টাৰৰ দূৰত্ব মাত্ৰ 1.5-2 মাইল আছিলে, যলৈ হয়তো ছোৱালীজনীয়ে যাবলৈ আপ্ৰাণ চেষ্টা কৰিছিলে। ধন্যবাদ কাহিনীটো শেষলৈকে শুনাৰ বাবে। আজিৰ আধুনিকতাবাদৰ যুগত মানৱতাবাদ নিচেই শূন্য, আৰু সেই শূন্যতা পূৰণ কৰিব লাগিব আপুনি নিজেই।